Finally guys, silver play button ahi gol. Like এটা কৰি দিলে কোনে? কৰি দিয়া। Assalamu alaikum guys. আজি এটো মোৰ ফাৰ্স্ট মানে ডেইলি ব্লগ হ'ব এতিয়া মানে পুৰা মই ডেইলি ব্লগ দিম বুলি আহিছো যেহেতু পুৰা ৰেডি হৈ ললো আৰু ৰাতিপুৱা কেটা বাজিলে এতিয়া 9:24 হৈ গল। বহুত টাইম হৈ এতিয়া দোকান যাও। আজি এখন লৈ যাম মানে আজি চেৰিক মানে ৰেজ আবার আগৰখন আছিল আগৰখন আছেও বাৰু ৰাইট নাও এতিয়া আছে ঘৰতে আছে আগৰখন মানে অলপ মানে গেলা টাইপ হৈ গৈছে আৰু এখন একেবাৰে মানে কিবা এটা নতুন দেখিলে আবাই সেইকাৰণে লম বুলি ভাবিলে লৈ ললে আৰু আজি এই কাৰণে এখন লৈ যাম ডেষ্টিনি প্ৰাইম বৰ স্কুটিখন স্মুথ হৈ চলাবলৈ এতিয়া মানে এখন চলাম দোকানত গৈ লগ পাই আছো বস্তুটো আহিব আনবক্সিং কৰিম একদম আজি গোটেই দিনটো মানে কি কৰো নকৰো সব আপোনালোকৰ লগত শ্বেয়াৰ কৰিম তো ভিডিঅ'টো চাই থাকিব স্কুটি বাইক এইবিলাক চলাওঁতে সদায় হেলমেটটো পিন্ধিব আৰু এডাল লগাই হা হেলমেটটো মানে আজিকালি বহুতে নিপিন্ধে সো হেলমেটটো পিন্ধিবলৈ একেবাৰে নাপাৰিব মেইন সেফটি এইটো গাইজ আহি পালোহি ক্ৰিষ্টেল প্লাজা ইয়াতে থৈছো আৰু পিছে এখন নতুন হয় কিন্তু এখন মান লৰি মেলি আছে দেখিছেনে কিবা এটা হ'ল ইয়াৰ এইটো নটটো টাইট কৰিব লাগিব অলপ দেৰিকে কৰিম আহি পাইছো এতিয়া এটো অকমান লৰি আছে এটো বৰ ঠিকে আছে কিন্তু এটো অলপ লৰি আছে কিয় জানো এইখন ইয়াতে থৈছো দেই আৰু কোনোবা একো নকৰিলে হয় মই দোকানলৈ যাওঁ এতিয়া দোকান খুলো পিন্ধি আৰু ক্ৰিষ্টেল প্লাজা আৰু ৰাজা হাই এটা কৈ দিয়া হাই বুলি কৈ দিয়া অঁ কোৱা ছাবস্ক্ৰাইব কৰি দিবলৈ কোৱা ছাবস্ক্ৰাইব কৰি দিয়া নেকি কোৱা কৰি দিয়া গুড গৈ থাক দোকানলৈ এতিয়া ছাবস্ক্ৰাইব কৰি দিব দেই গাইজ আমাৰ ৰাজাই কৈছে ৰাজা কি পইচা লগাইছে যাব পাৰি নে পাৰি ন গৈ থাকো লাহে লাহে ন বাৰু দোকানত দেখুৱাই আছো লাইট চাইটবিলাক জানো কি হ'ল একো দিয়াই নাই নেকি বেছি লাইটো নাই আৰু চুলিটো অৱস্থা বেয়া হৈ গৈছে হেলমেট পিন্ধিবলৈ আৰু হেলমেট পিন্ধিলে চুলিটো অৱস্থা বেয়া হৈ গ'ল তেওঁ বুলি পিন্ধো আৰু চাবিটো ৰ'ব সেইটো নহয় এয়ো চাবিটো নোসোমাইছে এইটো পিন্ধি আহিছিলোঁ হা ৰ'দৰ পৰা বচোৱা এইটো পিন্ধি আহিছিলোঁ ইমান ৰ'দ দিছে কিন্তু মই 100% গেৰাণ্টি দিছোঁ আপোনাক মানে সন্ধিয়ালৈকে পুৰা বৰষুণ দিব কিবা এটা কৈ দে লাইক ছাবস্ক্ৰাইব কৰিবলৈ কৈ দে এইটো মই বগাই আহা মানে মাৰ্কেটত সি মেইন জান আৰু ই অকল হাঁহিয়ে থাকে লাইক এটা কৰি দিবলৈ কৈ নাই অঁ বাদ দে বোলে সি মানে অনবৰতে হাঁহিয়ে থাকে তাক আপুনি গ্ৰু এটা মাৰিলেও সি হাঁহিয়ে থাকিব নহ'লে মাৰ্কেটত কামেই নাই এই ছোৱালীজনী সেইজনী মানে মন নহ'লে চাটাৰ দাঙিবই নোৱাৰে মানে গাইজ কাম চাম হৈ গ'ল এতিয়া সেইটো अल्लाह माफ करे बहुत मनुष्य लग रहे हो मत करो रहने दो পুৰা ঘামি গ'লো যাওঁ তাতে ভুংগে এইবিলাক কাম নাইকিয়া মানুহবিলাক এইখন কি হয় BMW মিষ্টাৰ ৰজত কেনেকুৱা অল গুড কাম চাম হৈ গ'ল আৰু দোকানে কেইটা শুকাব আৰু ফেন চেন চলাই দিলোঁ চব ভিতৰলৈ আহি গ'লো গাই ৰাতিপুৱা কাম অলমষ্ট ডান চব হৈ গ'ল লেপটপটো অন কৰিলোঁ ইয়াত কিবা এটা হৈ গ'ল এইটো কালাৰটো কিবা আগতে ভাল আছিলে এতিয়া কিবা কিবি হৈ গ'ল আৰু ভিডিঅ'টো যদি ভাল লাগিছে অকণমান হ'লেও লাইক কৰিব আৰু ছাবস্ক্ৰাইব কৰিব একদম নাপাহৰিব কিন্তু মোৰ ভিডিঅ' 70% মানুহবিলাকে চাই বাট অকল
ছাবস্ক্ৰাইবটো কৰি দিব ফ্ৰীহে ছাবস্ক্ৰাইব কৰিলে ছাবস্ক্ৰাইব কৰি দিয়ক এতিয়াই কৰি দিয়ক এতিয়াই তলতে ছাবস্ক্ৰাইবাৰ এজন আহিছে এজন কৈ দিয়া কিবা এটা ছাবস্ক্ৰাইব কৰিব লাইক কৰিব শ্বেয়াৰ কৰিব এই চেনেলটো মই আৰু বহুত ডাঙৰ ফেন অলপ ঘূৰি দেখাই দিয়াচোন ফেন দেই এয়া মোৰ অট'গ্ৰাফ এটা দি কুটু এইকণ খোল মই অট'গ্ৰাফটো দি দিছোঁ গাইজ ফাইনেলি গাইজ চিলভাৰ প্লে বাটন আহি গ'ল আমাৰ এমাজনৰ ফালেও আহিছে আনবক্সিং কৰি দিওঁ আৰু দেই নহয় চিলভাৰ প্লে বাটন নহয় গাইজ কম বাৰু তেনেকৈ কওঁ আপোনালোকে আৰু ছাবস্ক্ৰাইবেই নাই কৰা আৰু কেনেকৈ কি হ'ব বৰ্তমান এইটো আহিছে এইটো মই যে কৈ আছিলোঁ কিবা আহিব এইটো আৰু হাততে ষ্টেণ্ড এটা আহিছে এনেকৈ যেতিয়া মই চিলভাৰ প্লে বাটন এটা আহিছে বুলি কেতিয়া ক'ম গাইজ ছাবস্ক্ৰাইব কৰক তলত ছাবস্ক্ৰাইব বাটনটো আছে প্ৰেছ কৰি দিয়ক আৰু বাকী ভিডিঅ'টো চাই থাকক এতিয়াৰ পৰা মানে এইটোতে ভিডিঅ' দিম আৰু মানে এনেকৈ আৰু ষ্টেণ্ডটো লগাই মেলি মোবাইলটো তাত লগাই ল'ম আৰু গাইজ এতিয়া ষ্টেণ্ডডালত লগাই মেলি ভিডিঅ' বনাই আছোঁ হা অলপ ষ্টেণ্ডডালত জোৰ দি দিছোঁ আৰু সেইটো বেয়া নহয় মানে গ্ৰিপ চিপবিলাক ভাল মানে এতিয়া পাৰ পূৰা ডেইলি ব্লগ কৰিম আৰু যিহেতু আৰু ষ্টেণ্ড আৰু লৈ লৈছোঁ আৰু আপোনালোকে ছাবস্ক্ৰাইব কৰিলেহে আৰু কামটো হ'বগৈ আৰু বেছি একো নাই জাষ্ট ছাবস্ক্ৰাইব কৰিব আৰু যদিহে ভিডিঅ'টো চাই ভাল পায় তেতিয়াহ'লে লাইক কৰিব তো গাইজ দাদা আহিছিলে কুৰ্তা এটা ল'লে মানে মই ইয়াতে আহি থকা হয় বহুত দিনৰ পৰা মই ইয়াতে আহোঁ কম দামত মানে ভাল প্ৰডাক্ট মজা আপোনালোকো আহিব থেংক ইউ বেয়া লাজ কৰিছে এইটো দিনক আৰম্ভণিতে চবৰে এনেকুৱা হয় বাৰু তো গাইজ কিবা কিবি কৰি থাকোঁতে একেবাৰে কেইটা বাজিলে 3:30 বাজি গ'ল আৰু গমেই নাপালোঁ ইমান টাইম এতিয়া খানাটো খাই লওঁ আৰু সেইটো আৰু ধুনীয়াকৈ মানে ইয়াতে বহি মেলি খাওঁ আৰু ইয়াতে আৰু ধুনীয়াকৈ বহি লওঁ আৰু টিকটক মাৰি দিওঁ আৰু খানা খাই হৈ গ'ল গাইজ এতিয়া অকণ বাহিৰৰ পৰা আহোঁগৈ মই যে কৈছিলোঁ গাইজ বৰষুণ দিব বুলি এয়া বৰষুণ দিলেই অলপ পাছত আৰু পূৰা দবা পিটাকৈ দিব এতিয়া আৰু নৰ্মেলকৈ দিছে আৰু এয়া দিব আকাশখন দেখাততো লাগিছে দিবই লাগিছে আৰু তো তেতিয়াহ'লে আজিলৈ ইমানে গাইজ কালি আকৌ এটা ভিডিঅ' আহিব এনেকৈ ডেইলি ভিডিঅ' আহি থাকিব এতিয়াৰ পৰা আৰু এটা লাইক কৰিব নাপাহৰিব যদিহে ভিডিঅ'টো চাই ভাল লাগিলে ইমান দেৰিলৈকে যদি ভিডিঅ'টো চাই আছে স্কিপ নকৰাকৈ তেতিয়াহ'লে থেংক ইউ ছ' মাছ আৰু ছাবস্ক্ৰাইব কৰিব একদম নাপাহৰিব ছাবস্ক্ৰাইব ফ্ৰী হয় ছাবস্ক্ৰাইব কৰি দিব এটা ছাবস্ক্ৰাইব হ'লেও মানে মটিভেট হয় যে মই আৰু এটা ভিডিঅ' বনাওঁ ভালকৈ চ' এইবিলাক কিবা কিবি অলপ কৰিছোঁ আৰু যি নহওক ভিডিঅ'টো যদি ভাল লাগিলে তেতিয়াহ'লে লাইক এটা কৰিব আৰু কিবা আৰু কমেণ্ট এটা কৰি দিব আৰু তেতিয়াহ'লে আজিলৈ বাই বাই গাইজ